নমস্কার এটা বিগ ব্রেকিং নিউজ লৈ আহিছো মিন্টু আসাম টেকনিক্যালত বহিরাজ্যত থকা লোকসকলৰ বাবে এই ভিডিওটো খুবেই ইম্পর্টেন্ট কারণ আপোনালকে এই ভিডিওটোৰ ব্যানারখন দেখিয়ে গম পাইছে যে এই ভিডিওটো কি কাৰণত বনাব ওলাইছো ডক্টৰ হিমন্ত বিশ্ব শর্মাই অবশেষত ঘোষণা কৰি দিলে যে আসাম কেয়াৰ ফাণ্ডৰ পৰা টিচাৰ কিস্তি 2000 টকাটো কেতিয়া কোন তাৰিখে দিয়া হ'ব আৰু লগতে যিসকল লোকে এতিয়া পৰ্যন্তলৈকে আসাম কেয়াৰ ফাণ্ডৰ পৰা এপ্লাই কৰাৰ পিছতো এটকাও লাভ কৰিব পৰা নাই সকল ব্যক্তির বাবু এটা নতুন পদক্ষেপ এটা ডক্টর হিমন্ত বিশ্ব শর্মায় লৈছে লগতে বহুত লোকে এতিয়াও আসাম কেয়ার ফান্ডৰ পৰা প্ৰথম কিস্তিৰ টকাটো 2000 টকাটো পাইছে কিন্তু সেকেন্ড কিস্তি 2000 টকাটো এতিয়াও পোৱা নাই তো আপোনালোকে কি কৰিব লাগিব ভিডিওটোত সলিউশন লৈ আহিছো আৰু লগতে যি সকল লোক অসমৰ বাহিৰৰ পৰা অসমত ঘূৰি আহিলে হে সকল লোকে তৃতীয় কিস্তি আৰু চতুর্থ কিস্তি 2000 কৈ 4000 টকাটো লাভ কৰিব পাৰিবনে নাই ফুল ভিডিও লৈ আহিম আজি সন্ধিয়া 6টা বজাত তো আপোনালোকে সন্ধিয়া 6টা বজাত ভিডিওটো পাই যাব কিন্তু আপোনালোকে ভালদৰে শুনক আপোনালোকে এই মিন্টু আসাম টেকনিক্যাল চেনেলটোত ফুল ভিডিওটো নাপায় আজি আপোনালোকে এই বিগ ভিডিওটো আপোনালোকে পাব মিন্টু অফিচিয়েল নতুন চেনেলটোত তো আপোনালোকে এতিয়াই এই ভিডিওটো ডেসক্রিপশনত চেক কৰক মিন্টু অফিচিয়েল চেনেলটো আপোনালোকে এতিয়াই সকলোৱে সাবস্ক্রাইব কৰি থওক কাৰণ আজি সন্ধিয়া 6টা বজাত আহি আছে মিন্টু অফিচিয়েলত এটা নতুন ভিডিও আৰু সেই ভিডিওটোত জনোৱা হৈছে যে বহিৰাজ্যত থকা লোকসকলৰ আসাম কেয়াৰৰ ফাণ্ডৰ পৰা তৃতীয় কিস্তি 2000 টকাটো কোন তাৰিখে ঘোষণা কৰিব লগতে কি কি কাম কৰিলে তৃতীয় কিস্তি 2000 টকাটো পাব আৰু লগতে চতুৰ্থ কিস্তিৰ টকাটো কেতিয়া দিব সেই ভিডিঅ'টোত কোৱা হৈছে মিন্টু অফিচিয়েল চেনেলটোত কোৱা হৈছে তো আপোনালোকে প্লিজ এতিয়াই সকলোৱে মিন্টু অফিচিয়েল চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক কাৰণ সন্ধিয়া আজি 6টা বজাত ফুল ভিডিঅ'টো তাত পাই যাব তো আজিলৈ ইমানেই ধন্যবাদ জয় অসম